ৰাম মন্দিৰৰ মূৰ্তি নিৰ্মাণত অসমৰ শিল্পী। ৰামকথা কুঞ্জত স্থাপন হ'ব 1000 মূৰ্তি। প্ৰতিটো মূৰ্তি জীৱন্ত হৈ উঠিব ৰামকথা কুঞ্জত। ৰামৰ সমগ্ৰ জীৱন কাহিনী বৰ্ণিত হ'ব 1000 মূৰ্তিত। 10 বছৰ ধৰি চলি আছিল মূৰ্তি নিৰ্মাণৰ কাম। 22 জানুৱাৰীত উদ্বোধন কৰা হ'ব অযোধ্যাৰ বহু প্ৰত্যাশিত ৰাম মন্দিৰ। ৰাম মন্দিৰ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 23 জানুৱাৰীৰ পৰা মন্দিৰৰ দুৱাৰ ৰাইজৰ বাবে মুকলি কৰা হ'ব। এই ৰাম মন্দিৰৰ মূৰ্তি নিৰ্মাণ কৰি উলিয়াইছে দেশৰ বহু কেইগৰাকী শিল্পীয়ে। অসমৰ শিলচৰৰ এগৰাকী শিল্পীয়েও কৰিছে ৰাম মন্দিৰৰ মূৰ্তি নিৰ্মাণৰ কাম। ৰাম মন্দিৰৰ কৰিডৰ ৰামকথা কুঞ্জত স্থাপন কৰিবলৈ ৰামায়ণৰ 100 প্ৰসংগৰ 1000 মূৰ্তি নিৰ্মাণ কৰা হৈছে। এই মূৰ্তিসমূহ নিৰ্মাণৰ কাম কৰিছে শিলচৰৰ ৰঞ্জিত মণ্ডলে। ৰাম মন্দিৰত মই এতিয়া বৰ্তমানত ৰামকথা কুঞ্জ, যিটো মানে ৰাম মন্দিৰৰ আগতে এটা কৰিডৰ নামত এটা ৰামকথা কুঞ্জৰ নামত এটা কৰিডৰ বনিব, যিটোৰ মাজতে ৰামায়ণৰ যিমান দৃশ্য আছে, যেনে এই পুত্ৰষ্টি যজ্ঞৰ পৰা ৰাজ্যাভিষেক মূৰ্তি কমপ্লিট, মানে স্ক্ৰিপ্ট মূৰ্তি এটা এটা স্ক্ৰিপ্ট হ'ব, যিটোৰ মাজে এটা স্ক্ৰিপ্টৰ মাজতে 4টা 5টা 10টা এনেকুৱা মূৰ্তি হ'ব, যিটো ৰামে কেনেকুৱাভাৱে গৈছে বা ৰামে জন্মৰ পৰা কেনেকুৱা মানে চিষ্টেম কৰিছে বা গুৰুৰ শিক্ষা, তাৰপিছতে বনবাস যাৱা। প্ৰতিটো মূৰ্তিক জীৱন্ত কৰি তুলিবলৈ দিনে নিশাই কাম কৰিছে ৰঞ্জিতে। 2013 চনৰ পৰাই এই মূৰ্তিসমূহ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছিল। শিল্পী ৰঞ্জিত মণ্ডলে স্বাভাৱিকতেই মন্দিৰ নিৰ্মাণৰ কামত অংশগ্ৰহণ কৰি নিজকে ধন্য অনুভৱ কৰিছে। শিল্পী ৰঞ্জিত মণ্ডলে কেতিয়াও কোনো প্ৰশিক্ষণ লোৱা নাছিল। সৰুৰে পৰা মাটিৰ মূৰ্তি বনাই ভাল পাইছিল। মাটিৰ মূৰ্তিৰ উপৰিও চিমেণ্ট, কংক্ৰিট আৰু লোহাৰ ৰডেৰে মূৰ্তি নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল। 1995 আৰু 1996 চনত তেওঁ প্ৰথম মহাত্মা গান্ধীৰ মূৰ্তি নিৰ্মাণ কৰি বহুতৰ প্ৰশংসা লাভ কৰিছিল। ইয়াৰ পাছত তেওঁ আৰু থমকি ৰ'বলগীয়া হোৱা নাই। এটাৰ পাছত আনটো মূৰ্তি নিৰ্মাণ কৰি সকলোৰে প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। ইয়াৰ আগতে মই বিবেক বাহিনী, যিহেতু ডক্টৰ সুগম ভট্টাচাৰ্যী, ইজনৰ লগতেই আছিলোঁ মই। ইজনৰ আশীৰ্বাদে মই তাতে গৈ পাইছোঁ গুৱাহাটী। তাৰপৰা মই বেদব্যাসৰ মূৰ্তি বনাইছিলোঁ, 4জন মন্ত্ৰী উদঘাটন কৰিছিল। তাৰপিছতে মাননীয় অশোক সিংগল জিলা আহিছিল 1997ত, সেই মূৰ্তিটো চাই কিনে ইজনে মানে বহুত ভাল পাইছে আৰু মোক তাতে মাতিছে, তাৰ লগতে লৈ গৈছিল মোক। 2003 চনত পণ্ডিত দীনদয়াল সৌধ সংস্থাই বিভিন্ন দেৱ দেৱী ঋষিৰ 34টা মূৰ্তি নিৰ্মাণৰ দায়িত্ব দিয়ে ৰঞ্জিত মণ্ডলক। তাতেই তেওঁ ভাৰতৰত্ন নানাজী দেশমুখৰ সংস্পৰ্শলৈ আহে। তেওঁৰ নিৰ্দেশত চিত্ৰকূটলৈ গৈ সৰস্বতী দেৱীৰ মূৰ্তি নিৰ্মাণ কৰে ৰঞ্জিত মণ্ডলে। ভাৰতৰ তেতিয়াৰ উপ প্ৰধানমন্ত্ৰী লালকৃষ্ণ আদৱানীয়ে এই প্ৰতিমূৰ্তি উন্মোচন কৰে। দেশ বিদেশৰ বহু মঠ মন্দিৰত স্থাপনৰ বাবে অগণন মূৰ্তি নিৰ্মাণ কৰাৰ পিছত অৱশেষত 2023 চনৰ পৰা ৰাম মন্দিৰৰ কৰিডৰত স্থাপনৰ বাবে প্ৰায় 1000 মূৰ্তি নিৰ্মাণৰ কাম আৰম্ভ কৰে। সেই সময়ত ৰঞ্জিত মণ্ডলে পিতৃ নাৰায়ণ মণ্ডলকো লগত লৈ গৈছিল। পিতৃ নাৰায়ণ মণ্ডলেও পুত্ৰৰ কামত সহায় কৰিছিল। অৱশ্যে কিছুদিন পূৰ্বে মৃত্যু হয় পিতৃ নাৰায়ণ মণ্ডলৰ। ৰাম মন্দিৰৰ কৰিডৰত ৰামকথা কুঞ্জত মূৰ্তি নিৰ্মাণৰ কাম কৰি ৰঞ্জিত মণ্ডলে সমগ্ৰ বৰাক উপত্যকাক গৌৰৱান্বিত কৰি তুলিছে। শিলচৰৰ পৰা আশী দাসৰ ৰিপৰ্ট, লোকেল 18।